কৃষি বিভাগৰ ব্যৰ্থতা উদঙাই দিয়াই কাল হল ভাস্কৰৰ। কৃষি বিভাগত ব্যৰ্থতা উদঙাই অগপৰ ভাতৃ সংগঠনৰ পৰা বহিষ্কৃত সংগঠনটোৰ নেতা। খুদ কৃষিমন্ত্ৰীৰ সমষ্টিত ঘটিল নীলৰ্য কাণ্ড। সংবাদ মাধ্যমত কৃষি বিভাগৰ ব্যৰ্থতা উদঙাই দিয়াৰ বাবেই সংগঠনৰ পৰা বহিষ্কৃত হবলগীয়া হল এজন যুৱক। কৃষি বিভাগৰ ভুল আঙুলিয়াই দিয়াৰ বাবেই অসম গণ পৰিষদৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ পৰা বহিষ্কৃত হবলগীয়া হৈছে ভাস্কৰ জ্যোতি দত্ত নামৰ এই যুৱকজন। অসম যুৱ পৰিষদৰ বোকাখাট বিধান পৰিষদৰ সহ সম্পাদক পদত কিছুদিন পূৰ্বে নিৰ্বাচিত হৈছিল ভাস্কৰ জ্যোতি। যুৱকজনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া দীফলু পথাৰ অঞ্চলত কৰা বৃহৎ ৰঙালাও খেতিত কৃষি বিভাগৰ পৰা কোনো সহযোগিতা পোৱা নাই বুলি মন্তব্য প্ৰদান কৰিছিল আৰু সেয়াই দুখ হল যুৱকজনৰ। সংবাদ মাধ্যমত অগপৰ সভাপতি অতুল বৰাৰ বিৰুদ্ধে মন্তব্য প্ৰদান কৰাৰ অভিযোগত সংগঠনৰ পৰা বহিষ্কাৰ কৰা হয় ভাস্কৰ জ্যোতি দত্তক। নিজৰ সমস্যা, গাঁওখনৰ সমস্যা আৰু খেতিয়কৰ সমস্যাবিলাক কি উপস্থাপন কৰাটোৱে মোৰ ভুল হ'ল নেকি? মইতো একো আপোনাৰ দলীয় কাৰ্যকলাপত বিঘিনি ঘটোৱা নাই, কোনোতো আপোনাৰ অকৃতজ্ঞ কাম কৰা নাই, একো তেনেকুৱা আপোনাৰ দলীয় বিৰোধী কাম কৰা নাই, কিহৰ কাৰণে আজি মোক নিলম্বন কৰিব লগা হ'ল? ৰাইজৰ সমস্যাৰ কথা কোৱাৰ বাবেই সংগঠনৰ পৰা বহিষ্কাৰ কৰা হৈছে বুলি মন্তব্য কৰিছে ভাস্কৰ জ্যোতিয়ে। এটাই ক'লোঁ, তেওঁলোকে কি নিলম্বন কৰিব মোক? ৰাইজৰ সমস্যা ইয়াত কি হৈছে, ৰাস্তা ঘাটৰ পৰা ধৰি কৃষকে কেনেকৈ কি ধৰণে কি কাম কৰিছে, ক'ত কেনেকৈ বজাৰ পাব নেপাব, তেওঁলোকৰ কোনো দায়িত্বই নাই। বোকাখাটত এতিয়া একাংশ নেতাই তৈল মৰ্দন কৰি অসম যুৱ পৰিষদ চলাইছে বুলিও অভিযোগ উত্থাপন কৰিছে বহিষ্কৃত ভাস্কৰ জ্যোতিয়ে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কৃষি বিভাগৰ ব্যৰ্থতা উদঙাই দিয়াই কাল হল ভাস্কৰৰ। কৃষি বিভাগত ব্যৰ্থতা উদঙাই অগপৰ ভাতৃ সংগঠনৰ পৰা বহিষ্কৃত সংগঠনটোৰ নেতা। খুদ কৃষিমন্ত্ৰীৰ সমষ্টিত ঘটিল নীলৰ্য কাণ্ড। সংবাদ মাধ্যমত কৃষি বিভাগৰ ব্যৰ্থতা উদঙাই দিয়াৰ বাবেই সংগঠনৰ পৰা বহিষ্কৃত হবলগীয়া হল এজন যুৱক। কৃষি বিভাগৰ ভুল আঙুলিয়াই দিয়াৰ বাবেই অসম গণ পৰিষদৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ পৰা বহিষ্কৃত হবলগীয়া হৈছে ভাস্কৰ জ্যোতি দত্ত নামৰ এই যুৱকজন। অসম যুৱ পৰিষদৰ বোকাখাট বিধান পৰিষদৰ সহ সম্পাদক পদত কিছুদিন পূৰ্বে নিৰ্বাচিত হৈছিল ভাস্কৰ জ্যোতি। যুৱকজনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া দীফলু পথাৰ অঞ্চলত কৰা বৃহৎ ৰঙালাও খেতিত কৃষি বিভাগৰ পৰা কোনো সহযোগিতা পোৱা নাই বুলি মন্তব্য প্ৰদান কৰিছিল আৰু সেয়াই দুখ হল যুৱকজনৰ। সংবাদ মাধ্যমত অগপৰ সভাপতি অতুল বৰাৰ বিৰুদ্ধে মন্তব্য প্ৰদান কৰাৰ অভিযোগত সংগঠনৰ পৰা বহিষ্কাৰ কৰা হয় ভাস্কৰ জ্যোতি দত্তক। নিজৰ সমস্যা, গাঁওখনৰ সমস্যা আৰু খেতিয়কৰ সমস্যাবিলাক কি উপস্থাপন কৰাটোৱে মোৰ ভুল হ'ল নেকি? মইতো একো আপোনাৰ দলীয় কাৰ্যকলাপত বিঘিনি ঘটোৱা নাই, কোনোতো আপোনাৰ অকৃতজ্ঞ কাম কৰা নাই, একো তেনেকুৱা আপোনাৰ দলীয় বিৰোধী কাম কৰা নাই, কিহৰ কাৰণে আজি মোক নিলম্বন কৰিব লগা হ'ল? ৰাইজৰ সমস্যাৰ কথা কোৱাৰ বাবেই সংগঠনৰ পৰা বহিষ্কাৰ কৰা হৈছে বুলি মন্তব্য কৰিছে ভাস্কৰ জ্যোতিয়ে। এটাই ক'লোঁ, তেওঁলোকে কি নিলম্বন কৰিব মোক? ৰাইজৰ সমস্যা ইয়াত কি হৈছে, ৰাস্তা ঘাটৰ পৰা ধৰি কৃষকে কেনেকৈ কি ধৰণে কি কাম কৰিছে, ক'ত কেনেকৈ বজাৰ পাব নেপাব, তেওঁলোকৰ কোনো দায়িত্বই নাই। বোকাখাটত এতিয়া একাংশ নেতাই তৈল মৰ্দন কৰি অসম যুৱ পৰিষদ চলাইছে বুলিও অভিযোগ উত্থাপন কৰিছে বহিষ্কৃত ভাস্কৰ জ্যোতিয়ে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।